আইএছআইৰ বিৰুদ্ধে এনআইএৰ বৃহৎ অভিযান। মহাৰাষ্ট্ৰ আৰু কৰ্ণাটকৰ চল্লিশটাকৈ ঠাইত স্থানত অভিযান চলাইছে এনআইএ। এনআইএ অভিযান চলাইছে, নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিয়ে নিশা বাৰ বজাৰ পিছত এই অভিযান চলাই কত কত অভিযান চলাইছে এনআইএ। মুঠৰ ওপৰত চৌৰাল্লিশটা স্থানত অভিযান চলোৱা হৈছে। কৰ্ণাটকৰ এটাত, পুনেৰ দুই স্থানত, থানেত একত্ৰিশটা স্থানত, থানে চহৰ অঞ্চলত নটা স্থানত আৰু ভয়ন্দৰত এটা স্থানত এই অভিযান চলোৱা হৈছে। জানিব পৰা অনুসৰি এই অভিযান কালত কেইবাজনো সন্দেহজনক লোকক ইতিমধ্যে আটক কৰিছে এনআইএ। মহাৰাষ্ট্ৰ আৰু কৰ্ণাটকৰ আৰক্ষীৰ সহযোগত এই অভিযান চলোৱা হৈছে। মহাৰাষ্ট্ৰৰ কথিত আইএছআইএছ মডুলৰ ওপৰত জুন মাহত এক গোচৰ ৰুজু কৰিছিল এনআইএ। আৰু জুলাই মাহত এনআইএ তাবিছ নাছেৰ ছিদ্দিকী, জুবেৰ নূৰ মহম্মদ, শ্বৰজিল শ্বেখ আৰু জুলফিকাৰ আলীক, লগতে ডাক্তৰ আদনান সৰকাৰক গ্ৰেপ্তাৰ কৰিছিল বিভিন্ন ঠাইৰ পৰা, বিশেষকৈ পুনেৰ পৰা গ্ৰেপ্তাৰ কৰিছিল কেইবাজনকো। জানিব পৰা অনুসৰি এনআইএ থানে জিলাৰ পৰঘা স্থানৰ পৰা, পৰঘা নামৰ এটা স্থানৰ পৰা চৈধ্যজনকৈ সন্দেহজনক আইএছআইএছৰ এজেণ্টক আটক কৰিছে। আনকি ছাকিব নাছন নামৰ এটা আইএছআইএছ সদস্যক আটক কৰি সোধা পোছা অব্যাহত ৰাখিছে। ছাকিব নাছন হৈছে বহু বছৰ পূৰ্বে হোৱা ৰেল বিস্ফোৰণৰ ঘটনাত গ্ৰেপ্তাৰ হৈছিল আৰু দহ বছৰ জেল খাটিছিল, কিন্তু প্ৰমাণৰ অভাৱত মুকলি আকাশৰ তললৈ আহিছিল। কিন্তু আইএছআইএছৰ যি ষড়যন্ত্ৰ, সেই ষড়যন্ত্ৰৰ সৈতে জড়িত থকা বুলি সন্দেহ প্ৰকাশ কৰা হৈছে ছাকিব নাছনৰ পুত্ৰ শামিল নাছনক। আৰু শেহতীয়া যিখিনি খবৰ আছে সেই অনুপাতে দেখিবলৈ পোৱা গৈছে যে এনআইএ যি অভিযান চলোৱা হৈছে তাৰ ওপৰত ভিত্তি কৰি যি তথ্য পোৱা গৈছে, অৰ্থাৎ আইএছআইএছে যে এখন জাল পেলাইছে আৰু সেই জালৰ খবৰ ইতিমধ্যে এনআইএৰ হাতত পৰিছে। অৰ্থাৎ যি ধৰণে বিভিন্ন ঠাইত, দেশৰ বিভিন্ন প্ৰান্তত, এনেধৰণে এটা নেটৱৰ্ক তৈয়াৰ কৰি লৈছে আৰু বিশেষভাৱে তাত সদস্য, আনকি তাত ভৰ্তি কৰোৱা হৈছে। গতিকে এই নেটৱৰ্ক লাহে লাহে সক্ৰিয় হ'বলৈ ধৰিছে, সেই খবৰ এনআইএৰ হাতত পৰে আৰু তাৰ পিছতে এতিয়া অভিযান চলোৱা হৈছে, বিশেষকৈ কৰ্ণাটক, পুনে, মহাৰাষ্ট্ৰৰ বিভিন্ন প্ৰান্তত, পুনে হওক বা থানে হওক, এনেকুৱা ধৰণৰ বিভিন্ন প্ৰান্তত এতিয়া এনেধৰণে তাত কোৱা হৈছে যে আইএছআইএছৰ এজেণ্টে খোপনি পুতি লৈছে। অৰ্থাৎ আইএছআইএছে খোপনি পুতি যিকোনো ধৰণৰ সন্ত্ৰাসবাদী কাৰ্যকলাপ যে কৰিব তাত কোনো সন্দেহ নাই। আৰু সেই তথ্য যিহেতু হাতত পৰিছে আৰু তাৰ পিছতে স্থানীয় আৰক্ষীৰ সহযোগত এনেধৰণে অভিযান চলাই থকা হৈছে।